Guys, my name is Adiyat Nathun video lo iso video tu hobo apunar এই ঘৰৰ দৰজা যেটা এংগল এংগল পাইপ লাগে তেতিয়া দৰজাটো কেনেকৈ ফিটিং কৰা হয় মই আজি হেক ভিডিওটো দেখাবলৈ আহিছো বলো ভিডিওটো আৰম্ভ কৰো নাই নাই গাইজ এইয়া জেড দৰজা হয় এটো মই বনাইছিল কিন্তু মই দেখাব নোৱাৰিলো মই একদম অকলে আছিল তেতিয়া এটো আপোনাৰ এংগল পাইপ হয় এংগল পাইপত সহজতে কব্জা কৰাবলৈ বহুত কষ্ট হয় এটো মই গম পাওঁ কাৰণ মই নিজে লগাওঁতো সেইটো কাৰণে গম পাওঁ আৰু মোৰো প্ৰথম এবাৰ দুবাৰ বেয়া হৈছিলে নোহোৱা নহয় কিন্তু এটা এক্সপেৰিয়েঞ্চটো আহি গ'ল যেনিবা তো এইখন দৰজা হয় জেড দৰজা বনাইছিলোঁ যেনিবা ভাড়াঘৰো হয় আচলতে তো মই ইয়াত দেখাবলগীয়া আছে এইটো এংগুল হয় মই এইফালে দেখালে মানে বুজি পাব এইটো চক এংগুল এল টাইপৰ হয় এইটো এল টাইপৰ এটা পাইপ হয় মানে চকাটো ফ্ৰেম হয় আচলতে তো ইয়াত মই কেনেকৈ ফিটিং কৰিম এতিয়া মানে কেনেকৈ ফিটিং কৰিলোঁ সেই বস্তুটো দেখাম ইয়াততো ধৰি লওক অলিং কৰি কিনে আপোনাৰ ফিক্স কৰি দিলে কব্জা একদম অলিং কৰি এক চাইডে ফিক্স হৈ আছে এতিয়াতো মই ফিটিং কৰিব লাগিব ফিটিং কৰিবলৈ হ'লে এই বস্তুটোত আপোনাৰ এতিয়া কেনেকৈ দেখাওঁ অলপ তলতে দেখাই দিওঁ তেতিয়া বুজি পাব এতিয়া এইটো আপোনাৰ দেখিছে জনা মানুহে বুজি পাব আচলতে এই এইটো আৰু এইটো লেবেল হ'ব লাগিব তেতিয়া আপোনাৰ কি হয় এই বস্তুটো এক ইঞ্চি দৰজাটো এক ইঞ্চি হোৱাৰ কাৰণে এইটো ওলাই আছে যেনিবা অকণমান সেইটো শ্ব'লেছ হ'ব কিন্তু এই বস্তুটো ইয়াৰ লগত লেবেল কৰি দিলে তেতিয়া কব্জাটো যেনেকৈ যেনেকৈ এতিয়া মই লগাই দিছোঁ একো ববলিং নকৰাকৈ বস্তুটো লাগি যাব ধুনীয়াকৈ দেখিলে ইয়াত এটা মই আৰু এবাৰ কৈ দিওঁ এক্সপিৰিয়েঞ্চৰ কাৰণে কেতিয়াও এই এইটো বাহিৰফালে নুলিয়াব এই পাল্লাটো ইয়াৰ লেবেল নকৰিব ইয়াৰ লেবেল কৰিলে ইয়াত আহি টাচ হৈ যায় ডেৰ ইঞ্চি চকাটো ডেৰ ইঞ্চি পাল্লাটো আপোনাৰ ইয়াত আহি টাচ হৈ যায় সেইটো কাৰণে পাল্লাটো এইফালে নাহিব তেতিয়া দাগি ধৰিব আৰু এক ইঞ্চি দিয়াৰ কাৰণে এইটো ধুনীয়াকৈ স্মুথো হৈছে আৰু এই বস্তুটো ফাকটো দেখিছে যে এই ফাকৰ লেবেলত এই পাল্লাটো বহাব তেতিয়া বস্তুটো ধুনীয়াকৈ খায়ো যায় আৰু একদম ধুনীয়াকৈ স্মুথ হৈ যায় টানিলেই লাগি যাব তো এইটো হয় আচলতে মই এইটোৱে দেখাইছিলোঁ ভিডিঅ'টো মই ইমানতে সামৰিছোঁ যিসকল মোৰ চেনেলত নতুন আহিছে প্লিজ মোৰ চেনেলটো লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব আকৌ লগ পাম নেক্সট ভিডিঅ'ত তেতিয়ালৈকে বাই বাই